ছাত্ৰ-ছাত্ৰীসকল, আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিম যে নিৰবিক্ষৰেখা কিয় তললৈ নামি আহে বা নিৰবিক্ষৰেখা কিয় তললৈ হেলনীয়া হয়। ইয়াৰ আগত আৰু এটা কথা আমি জানি থওঁ, নিৰবিক্ষৰেখাৰ আকৃতি সম্পৰ্কে যদি প্ৰশ্ন আহে এনেকুৱাও আহিব পাৰে, নিৰবিক্ষৰেখা আহিব পাৰে নহয় একচুৱেলি আহে, নিৰবিক্ষৰেখা কিয় উত্তল আকৃতিৰ হয় বা হোৱাই ইনফাৰেন্স কাৰ্ভ অলৱেজ কনভেক্স টু দ্য অৰিজিন। তাৰ উত্তৰটো কিন্তু এই উত্তৰটোৰ লগত সম্পূৰ্ণ পৃথক হ'ব, গতিকে বহুতেই ভুল কৰে, দুয়োটাই মিক্স আপ কৰি দিয়ে। তাৰ বাবে মই সেইটো নেক্সট ভিডিঅ'টোত দেখুৱাম। এইটো ভিডিঅ'ত কেৱল দেখুৱাইছোঁ যে নিৰপেক্ষৰেখা কিয় তললৈ নামি আহে। ডাইৰেক্ট কুৱেশ্যন এনচাৰটো মই টেক্সট আকাৰে দিয়াতকৈ অকণমান কনচেপ্টটো যদি বুজাই দিওঁ সকলোৰে বুজি পোৱাত সুবিধা হ'ব। মই এটা ডায়েগ্ৰাম ইয়াত ৰেডি কৰি ৰাখিছোঁ, তাৰ আগতে মই এটা ছুটি এক্সাম্পল দিছোঁ। তাৰ আগতে আমি সকলোৱে নিশ্চয় জানি ল'ব লাগিব যে নিৰপেক্ষৰেখাৰ বিষয়ে যেতিয়াই আমি পঢ়োঁ, আমি কেইটামান কথা শিকাই যাওঁ। আমাৰ আগতে যিসকলে যিবিলাক ভিডিঅ' সকলোতে কৈ দিছোঁ যে উপভোক্তাজনৰ আয় সীমিত থাকিব, দুটা সামগ্ৰী ল'ম, যিকোনো নাম দিব পাৰে, মই এক্স আৰু ৱাই দিছোঁ আৰু এই সামগ্ৰী দুটাৰ দাম একে থাকিব, এনেকুৱা ধৰণৰ বহুতো স্বীকাৰ্য আছে। এতিয়া মই এটা এক্সাম্পল লৈছোঁ, ধৰা হ'ল এ নামৰ এজন ব্যক্তি বজাৰলৈ যাব দিয়া হ'ল, তেওঁক দুটা সামগ্ৰী, আমি ইয়াত যিটো টু কমোডিটি মডেল হয় দুটা সামগ্ৰী কিনিব বুলি ধৰিছোঁ, তেওঁক আমি 100 টকাতে দি পঠালোঁ। সকলোৱে নিজৰ লগতো কম্পেয়াৰ কৰি চাব পাৰে, 100 টকা দি পঠালে তেওঁ বজাৰত গৈ 100 টকাটোৰ দুটা সামগ্ৰী কিনিলে, আৰু কিবা এটা 50 টকাৰ, এটা সামগ্ৰী 50 টকাৰ কিনিলে, এইটো সামগ্ৰীৰো 50 টকাৰ বস্তু কিনিলে। এতিয়া কিনি উঠি তেওঁ দেখিলে যে এইটো ধৰা এক সামগ্ৰীটো, এইটো ৱাই, তেওঁ এক সামগ্ৰীটোৰ আৰু কিছু অংশ বেছি প্ৰয়োজন আছিলে, কাৰণ বজাৰ দৰ হিচাপে তেওঁ এক সামগ্ৰীটোৰ দুয়োটা সামগ্ৰী যিহেতু বজাৰ দৰ বেলেগ বেলেগ থাকিব পাৰে, তেওঁ এক সামগ্ৰীটোৰ কিছু অংশ প্ৰয়োজন আৰু। এতিয়া তেওঁৰ কি উপায় থাকিব? তেওঁ তাততো ইনকাম বাঢ়িব নোৱাৰে, এম মানে আমি ইনকাম বুজাইছিলোঁ, ইনকাম ফিক্স থাকিব, দুটা সামগ্ৰীৰ দাম একে, এটা সামগ্ৰীৰ দাম কমিলে কিছু অংশ বেছি ল'ব পাৰিব কিন্তু দাম একে থাকিব, গতিকে তেওঁৰ হাতত এটাই উপায় থাকিব, তেওঁ ৱাই সামগ্ৰীটোৰ কিছু অংশ বাদ দি কিনে তেওঁ এক সামগ্ৰীটোৰ আন অলপ অংশ ল'ব পাৰিব। এই কনচেপ্টটোৱে আহিব ইনডিফাৰেঞ্চ কাৰ্ভত, এইটো হৈছে ইনডিফাৰেঞ্চ কাৰ্ভ। ইফালে দেখুৱাইছোঁ সামগ্ৰী এক্স, ইফালে দেখুৱাইছোঁ সামগ্ৰী ৱাই। এতিয়া মই প্ৰথম পইণ্ট লৈছোঁ কে, কে পইণ্টটোৱে সকলোৱে জানে এটা ইনডিফাৰেঞ্চ কাৰ্ভ বা নিৰপেক্ষৰেখাৰ ওপৰত যিকোনো পইণ্টত সমপৰিমাণৰ সন্তুষ্টি বুজায়, উপভোক্তাজনে প্ৰতিটো পইণ্টতে সমপৰিমাণৰ সন্তুষ্টি লাভ কৰে বুলি আমি কোৱা হয় ইয়াতে, কিন্তু প্ৰতিটো পইণ্টত কম্বাইনেশ্যন বেলেগ, কিন্তু কম্বাইনেশ্যন মানে দুটা সামগ্ৰীৰ বেলেগ বেলেগ পৰিমাণ আছে হ'লেও কিন্তু যিটো ছেটিছফেকশ্যন বা সন্তুষ্টি একে থাকিব। এতিয়া কে পইণ্টটোত কি দেখিছোঁ আমি, উপভোক্তাজনে ও এক্স পৰিমাণৰ এক্স সামগ্ৰীটো কিনিছে, ও ৱাই থ্ৰী পৰিমাণৰ ৱাই সামগ্ৰীটো কিনিছে। এতিয়া তেওঁ দেখিলে যে তেওঁ সামগ্ৰী এক্সৰ বেছি প্ৰয়োজন আছে, তেওঁ এক্সৰ পৰা এক্স টুলৈকে আহিব বিচাৰিলে, ও এক্স টু পৰিমাণৰ এক্স বিচাৰিছে, তেওঁ কি কৰিব? এতিয়া ও এক্স টু পৰিমাণৰ এক্স বিচাৰিব যাওঁতে এক্সৰ এডিশ্যনেল ইউনিট প্ৰয়োজন হ'ল এক্স ৱান এক্স টু পৰিমাণটো, গতিকে তেওঁ তাৰ বাবে ৱাই সামগ্ৰী কমাবলগীয়া হ'ল। এই এল পইণ্টটোৱে আমাক সেইটো ডিটাৰমাইন কৰিছে যে তেওঁ এল পইণ্টত ও এক্স টু পৰিমাণৰ এক্স সামগ্ৰী কিনিব আৰু আগতকৈ কম, অৰ্থাৎ ও ৱাই থ্ৰীতকৈ কম, ও ৱাই টু পৰিমাণৰহে ৱাই সামগ্ৰী ল'ব পাৰিব। ঠিক তেনেকৈ তেওঁ যদি আৰু অলপ এক্স বেছিকৈ ল'ব বিচাৰে, এক্স থ্ৰীলৈকে আহিব বিচাৰে, এই এক্স ওৱান এক্স টু এক্স থ্ৰী এইবিলাকে এই সামগ্ৰী এক্সৰ পৰিমাণ বুজাইছে, 10টা 12টা এনেকৈ মই লিখা নাই, এনেকৈ চিম্বলিকেলি দেখুৱাইছোঁ, বেলেগ বেলেগকৈ নিউমেৰিকেলিও দেখুৱাব পাৰে, এই 10 12 এনেকৈ। মই এতিয়া ইয়াত কি দেখিলোঁ, এক্স থ্ৰী পৰিমাণৰ যেতিয়া তেওঁ এক্স সামগ্ৰী ল'ব বিচাৰিছে লগে লগে তেওঁ কি হ'ল, ৱাই সামগ্ৰীৰ পৰিমাণ আগতকৈও কমি ও ৱাই পৰিমাণ হ'ল। তাৰ ফলত আমি কেইটা পইণ্ট পালোঁ, কে এল এম এই পইণ্টবিলাক পালোঁ, এই পইণ্টবিলাক যদি আমি জইন কৰি দিওঁ আমি কি পাম, আই চি ওৱান নামৰ নিৰপেক্ষ ৰেখাডাল কি দেখিলোঁ আমি, নিৰপেক্ষ ৰেখাডাল ওপৰৰ পৰা তললৈ নামি আহিছে, অৰ্থাৎ আমি কি গম পালোঁ যে এজন উপভোক্তাৰ সীমিত আয়ৰ বাবে তেওঁ এটা সামগ্ৰী বেছিকৈ বিচাৰিলে আনটো সামগ্ৰীৰ কিছু অংশ বাদ দিবলগীয়া হয়, সেইবাবে বা সেই নিৰপেক্ষ ৰেখা তললৈ হেলনীয়া। ঠিক আছে, সকলোৱে নিশ্চয় বুজি পাইছে। এতিয়া অকণমান আমি ওলোটাকৈ ভাবি চাওঁ দিয়কচোন বাৰু, যদি নিৰপেক্ষ ৰেখাডাল তললৈ নামি নাহি ওপৰৰ পিনে গ'লহেঁতেন তেতিয়া বাৰু কি পৰিৱৰ্তন হ'ব, বা এনেকুৱা কিয় হ'ব নোৱাৰিলে, সেইটো যদি আমি চাওঁ ইয়াতে আমি পাই যাম উত্তৰটো যে এনেকুৱা ধৰণৰ হ'ব। অৰ্থাৎ ধৰা হ'ল প্ৰথমে তেওঁ এইটো পইণ্টত আছে, কে পইণ্টত, এইবাৰ এইটো এল। এতিয়া প্ৰথম অৱস্থাত উপভোক্তাজনে এইখিনি পৰিমাণৰ এক্স আৰু এইখিনি পৰিমাণৰ ৱাই উপভোগ কৰি আছে, ধৰা হ'ল তেওঁ এক্সৰ পৰিমাণ বা ৱাইৰ পৰিমাণ যিকোনো এটা, এক্সৰ পৰিমাণ বেছি, ইফালে এক্স দেখুৱাইছোঁ, এক্সৰ পৰিমাণ বেছি লাগে, ইয়াত দেখিলোঁ কি এল পইণ্টটো আহি গ'ল, ৱাই পৰিমাণো বাঢ়ি গ'ল,
কিন্তু তেওঁৰ আয় সীমিত থাকিব, আয় সীমিত থকা অৱস্থাত এটা সামগ্ৰী বঢ়ালে আনটো বঢ়োৱাটো ইম্পচিবল, কাৰণ দামো চেঞ্জ নহ'ব। কেতিয়া এটা সামগ্ৰী বাঢ়িলে আনটো বঢ়াব পাৰিব? যেতিয়া আয় পৰিৱৰ্তন হ'ব, অৰ্থাৎ ইনকাম বাঢ়িব, বা দুয়োটা সামগ্ৰীৰ কোনোবাটো দাম কমিব, এতিয়াতো ইম্পচিবল। গতিকে এইটো পচিবলে হ'ব নোৱাৰে ইনডিফাৰেঞ্চ কাৰ্ভ ওপৰৰ পিনে যোৱাৰ। সেইবাবে ইনডিফাৰেঞ্চ কাৰ্ভডাল ক'ত আহে? তলৰ পিনে নামি আহে। এতিয়া আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম নিৰপেক্ষ ৰেখা কিয় উত্তল আকৃতিৰ এনেকুৱা হয়, অৰিজিনৰ ফালে কনভেক্স টু দ্য অৰিজিন কিয় হয়, এনেকুৱা ধৰণৰ কিয় নহয়, যদি কে বা ষ্ট্ৰেইট লাইন কিয় হ'ব নোৱাৰে, এনেকুৱা প্ৰশ্নবিলাক আমি নেক্সট ভিডিঅ'টোত আলোচনা কৰিম। গতিকে এই ভিডিঅ'টোত যদি কিবা অসুবিধা থাকে কমেণ্ট বক্সত জনাব, নেক্সট ভিডিঅ'টোত মই সম্পৰ্কে উত্তৰ দিবলৈ চেষ্টা কৰিম। লগতে আৰু যিসকলে চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে, ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই ৰাখিব যাতে নেক্সট ভিডিঅ' আপলোড হোৱাৰ লগে লগে ন'টিফিকেশ্যন লাভ কৰে। আমি নেক্সট ভিডিঅ'টোত নিৰপেক্ষ ৰেখাৰ কনভেক্সিটি সম্পৰ্কে ডিছকাছ কৰিম। আজি ভিডিঅ'টো ইমানেই, ধন্যবাদ।